1996 চনৰ 15 মে দিছপুৰ। হিতেশ্বৰ শইকীয়াৰ 5 বছৰীয়া শাসনকালৰ অন্তত দিছপুৰতে প্ৰফুল্ল মহন্ত চৰকাৰে শপত লৈছিল। 1996 চনৰ 17 মে বিয়লি 2:45 গুৱাহাটীৰ ব্যস্ত ৰাজগড় পথ 13টাকৈ বুলেটেৰে এজন মানুহৰ শৰীৰ থকা সৰকা কৰি হত্যা কৰা হ'ল। দুদিনৰ মূৰতে ঘটা এই ঘটনাটোৱে অসমৰ সমাজ জীৱন জোকাৰি গৈছিল। দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰা প্ৰফুল্ল কুমাৰ মহন্তই ঘোষণা কৰিছিল 48 ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ব কৰা হ'ব। এধাপ আগবাঢ়ি আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই বিবৃতি দিছিল 48 ঘণ্টাৰ ভিতৰত দোষীক শাস্তি দিয়া হ'ব। উপৰোক্ত ঘটনাত নিহত হোৱা লোকগৰাকী আছিল অসমৰ এক আপোচবিহীন কণ্ঠ সাংবাদিক পৰাগ কুমাৰ দাস। ২০০৯ চনৰ 7 জুলাই কামৰূপ ছেছন কোৰ্টৰ মাননীয় ন্যায়াধীশ দিলীপ কুমাৰ মহন্তৰ আদালতে এটা ৰায় দিছিল। হয়, 13 বছৰ পাছত ন্যায়ালয়ে পৰাগ দাস হত্যাকাণ্ডৰ ৰায় ঘোষণা কৰিছিল। উপযুক্ত সাক্ষী প্ৰমাণৰ অবিহনে পৰাগ দাস হত্যাকাণ্ডৰ একমাত্ৰ জীৱিত অভিযুক্ত চালফা নেতা মৃদুল ফুকন ওৰফে সমৰ কাকতিক আদালতে দোষমুক্ত ঘোষিত কৰিছিল। কিন্তু পৰাগ কুমাৰ দাসে ন্যায় পাব কেতিয়া? ২০১৯ চনৰ 17 মে আজি 22 বছৰ সম্পূৰ্ণ হ'ল। আগৰ দৰে ৰাজপথ উত্তাল হৈ নুঠে পৰাগ দাস হত্যাকাৰীৰ শাস্তিৰ দাবীত। খবৰ বাতৰিত গতানুগতিকভাৱে ছপা হয় এই খবৰ। সেই হত্যাকাণ্ডৰ পিছত 5খনকৈ চৰকাৰ গঠন হ'ল, কিন্তু কোনে আগভাগ নল'লে এই হত্যাকাণ্ডৰ ৰহস্য সমাধান কৰাৰ? সেইকাৰণে প্ৰশ্ন হয়, কিয় আন্ধাৰতে থাকিল পৰাগ দাস হত্যাকাণ্ড? কাৰ কাৰ স্বাৰ্থ জড়িত হৈ আছিল এই হত্যাকাণ্ডত? কোনগৰাকী সাক্ষীয়ে কি কৈছিল? কোনগৰাকী সাক্ষীয়ে ফালৰি কাটিছিল? কোনে ভাবুকি দিছিল? CBIৰ ভূমিকা কি আছিল? কোৰ্টে কি ক'লে? কোৰ্ট ষ্টেটমেণ্টত কি আছে? চাই থাকিব আমাৰ পৰৱৰ্তী প্ৰতিবেদন।